নমস্কাৰ আপোনাৰ হৈতে মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা দেখজুৰি কৰোনাৰ সংক্ৰমণ পাহি আছে এনে সময়ত কৰোনাৰ হৈতে জোজাৰ সবাতকৈ শক্তিশালী অস্ত্ৰ হল মাস্ক আপোনালোকক বারে বারে আহ্বান জনাইছো মাস্ক পিন্ধক নিউজ এটিনে ইয়াকে লৈ মাস্ক পেহনো ইণ্ডিয়া নামেৰে অভিযানো আৰম্ভ কৰিছো আপুনি এই পণ লওক যে যেতিয়ালৈ কৰোনা থাকে তেতিয়ালৈ আপুনি এই মাস্কখন নুখুলে মাস্ক ভালদৰে পিন্ধক মাস্ক কিন্তু ধেমালি নহয় পুনৰ অসুস্থ হৈ পৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত ডাউন টাউন হস্পিটেলত ভৰ্তি কৰা হৈছে প্ৰফুল্ল কুমাৰ মহন্তক যথেষ্ট দুৰ্বল হৈছে প্ৰফুল্ল কুমাৰ মহন্তৰ শৰীৰ কিছুদিন আগতে এইমছত চিকিৎসা গ্ৰহণ কৰিছিল মহন্তই বিগত বৰ্ষত দুবাৰকৈ হৃদৰোগত আক্ৰান্ত হৈছিল প্ৰফুল্ল কুমাৰ মহন্ত প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ জ্বৰ উঠিছিল শৰীৰত অক্সিজেন কমি আহিছিল কভিড নিগেটিভ অৱশ্যে আহিছে সম্প্ৰতি স্বাস্থ্য সুস্থিৰ বুলি নিউজ এটিনক জনাইছে অধিবক্তা পুত্ৰ শ্যামন্ত কাশ্যপে পুনৰ অসুস্থ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত ডাউন টাউন হস্পিটেলত ভৰ্তি কৰোৱা হৈছে প্ৰফুল্ল কুমাৰ মহন্তক যথেষ্ট দুৰ্বল হৈছে প্ৰফুল্ল কুমাৰ মহন্তৰ শৰীৰ কিছুদিন আগতে এইমছত চিকিৎসা গ্ৰহণ কৰিছিল মহন্তই বিগত বৰ্ষত দুবাৰকৈ হৃদৰোগত আক্ৰান্ত হৈছিল প্ৰফুল্ল কুমাৰ মহন্ত ইতিমধ্যে আমি জনাইছো যে মহন্তৰ জ্বৰ উঠিছিল শৰীৰত অক্সিজেনৰ মাত্ৰা হ্ৰাস পাইছিল অৱশ্যে তেওঁৰ ৰিপৰ্ট কভিড নিগেটিভ আহিছে সম্প্ৰতি স্বাস্থ্য সুস্থিৰ বুলি নিউজ এটিনক জনাইছে অধিবক্তা পুত্ৰ শ্যামন্ত কাশ্যপে ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত আকৌ এবাৰ অসুস্থ হৈ পৰিছে গুৱাহাটীৰ এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত তেওঁক ভৰ্তি কৰোৱা হৈছে যথেষ্ট দুৰ্বল হৈছে প্ৰফুল্ল কুমাৰ মহন্তৰ শৰীৰ ইতিমধ্যে আমি জনাইছো যে কিছুদিন পূৰ্বে এইমছত চিকিৎসা গ্ৰহণ কৰিছিল মহন্তই আৰু বিগত বৰ্ষত দুবাৰকৈ হৃদৰোগত আক্ৰান্ত হৈছিল প্ৰফুল্ল কুমাৰ মহন্ত শৰাইঘাট দলঙত মৃতদেহ উদ্ধাৰৰ ঘটনাত পলাতক হৈ থকা দুজন অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে জালুকবাৰী আৰক্ষীৰ পৰা দুদিন ধৰি চলা অভিযানৰ অন্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ৰোহন শীল আৰু সাগৰ বাস্কৰক 26 মে'ত সংঘটিত হৈছিল এক জঘন্য কাণ্ড 5 জন লোকে নৃশংসতাৰে হত্যা কৰিছিল ৰেলৱেৰ কৰ্মচাৰী সন্তোষ প্ৰসাদক হত্যাকাণ্ডৰ মাষ্টাৰ মাইণ্ড আছিল সন্তোষৰ পত্নী আৰু 2 খুলখালী ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল পত্নী খুলখালী মোহনগিৰি আৰু সুৰজগিৰিক তেতিয়াৰে পৰা পলাতক হৈ আছিল আন 2 সহযোগী ৰোহন আৰু সাগৰ আজি আৰক্ষীয়ে পাণ্ডু অঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰে 2 হত্যাকাৰীক মন কৰিবলগীয়া আছে পাৰিবাৰিক অশান্তিৰ ফলতেই সংঘটিত হৈছিল এই ঘটনা 25 মে'ৰ নিশা পূব গোটানগৰ ৰেলৱে কলনীৰ 55B নম্বৰ কোৱাৰ্টাৰত এখন বঠিৰে ৰেপি ৰেপি হত্যা কৰা হৈছিল সন্তোষ প্ৰসাদক এদিনৰ পাছত মৃতদেহটো ট্ৰাংকত ভৰাই শৰাইঘাট দলঙৰ পৰা ব্ৰহ্মপুত্ৰ নদীত পেলাবলৈ নিছিল হত্যাকাৰীকেইটাই কিন্তু সৌভাগ্যক্ৰমে সেই স্থানত উপস্থিত হয় কামৰূপ আৰক্ষীৰ এটা দল ফলত মৃতদেহ পেলাই পলায়ন কৰে হত্যাকাৰীকেইটাই আৰক্ষীৰ দলটোৱে পিছ লৈ আটক কৰে সন্তোষ প্ৰসাদৰ খুলখালী তথা তেওঁৰ অন্যতম হত্যাকাৰী মোহনগিৰিক তাৰ পাছতেই আৰক্ষীয়ে আৰম্ভ কৰে জোৰদাৰ তদন্ত এই তদন্তত আৰক্ষীয়ে পত্নী গীতাগিৰি প্ৰসাদ আৰু আন এজন খুলখালী সুৰজ প্ৰসাদক গ্ৰেপ্তাৰ কৰে 26 মে' নিশা শৰাইঘাট দলঙত সংঘটিত কাণ্ডই ৰাজ্যজুৰি সৃষ্টি কৰিছিল তীব্ৰ চাঞ্চল্য তিতাবৰত নাহৰ ফুটুকীৰ আতংকৰ খবৰ নাহৰ ফুটুকীৰ আক্ৰমণত আহত হ'ল এজন লোক আহত লোকজনৰ নাম বিদ্যাধৰ মল্লিক গা ধুবলৈ যোৱা অৱস্থাতে লোকজনক আক্ৰমণ নাহৰ ফুটুকীটোৰ তিতাবৰৰ খবৰ আমি জনাইছোঁ য'ত নাহৰ ফুটুকীয়ে আতংকৰ সৃষ্টি কৰিছে নাহৰ ফুটুকীৰ আক্ৰমণত আহত হৈছে এজন লোক আহত লোকজনৰ নাম বিদ্যাধৰ মল্লিক গা ধুবলৈ যোৱা অৱস্থাত লোকজনক আক্ৰমণ কৰে নাহৰ ফুটুকীটোৱে এতিয়া স্থানীয় লোকসকলৰ মাজত আতংকময় পৰিৱেশে বিৰাজ কৰিছে এই লোকজনক নাহৰ ফুটুকীয়ে আক্ৰমণ কৰাৰ পাছত বন বিভাগক অনতিপলমে পদক্ষেপ গ্ৰহণৰ দাবী উত্থাপন কৰা হৈছে আকৌ যিকোনো লোকক আক্ৰমণ কৰিব পাৰে তাৰ বাবে এতিয়া শংকাত ভুগিছে এইসকল গঞা মই কাম কৰা আৰু আহি সেইখিনিতে মই অকণমান চাক মানে 4-5টামান চিঙি আছে মই ঢেকীয়া ঢেকীয়া তাৰপাছত সেইখিনিতে আৰু মানে আৰু মই এনেকুৱা হাতটো লওঁতে একদম মানে একদম জাপ মাৰি ওলাই আহিলে তাৰপিছত মোক একদম হাতত মাৰিলে ইয়াত হাতত মাৰি তাৰপিছত মোক একদম ধৰি এইফালে লুটিয়াই দিলে কাৰণ মোৰ একদম মুখ চুপ তলফালা হৈ গ'ল পিঠিটো ওপৰফালা হৈ গ'ল
নেচবা ঘূৰি আকৌ ইফালে নখ চখ লগালে। তাৰপিছত আৰু এজন আছিলে, সি মই যেতিয়া আকৌ তলৰ পৰা চিঞৰ মাৰি দিলোঁ, সিও মানে চাইছে কি হয় বুলি, সিও চাই পাইছে বাঘটোৱে। বাঘটো মানে তেতিয়া আৰু সিও যেতিয়া হালা কৰি দিলে, তেতিয়া আৰু বাঘটো মানে মোক মোৰ পৰা একদম জাপ মাৰি এই একদম বাগানলৈ সোমাই গ'ল। মাজেন্দ্ৰ নাৰ্চাৰীৰ পিছত আৰু এজন বিধায়কৰ কৰোণাত মৃত্যু হৈছে। তামোলপুৰৰ বিধায়ক লেহুৰাম বড়োৰো দেহাৱসান ঘটিল। হৃদৰোগ আৰু কোভিডত আক্ৰান্ত হৈছিল লেহুৰাম বড়ো। কোভিডত আক্ৰান্তৰ পিছতেই হৈছিল হাৰ্ট এটেক। বৃহস্পতিবাৰে CMCHত ভৰ্তি কৰোৱা হৈছিল বিধায়ক বড়োক। আজি পুৱা জীৱন যুঁজত হাৰ মানিলে লেহুৰাম বড়োৱে। UPPLৰ দলৰ পৰা এইবাৰ প্ৰথমবাৰলৈ বিধায়ক হৈছিল লেহুৰাম বড়ো। তামোলপুৰ বিধায়ক হোৱাৰ পূৰ্বে লেহুৰাম বড়ো পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ খণ্ড উন্নয়ন বিষয়া আছিল। খণ্ড উন্নয়ন অৰ্থাৎ BDO হিচাপে কলাইগাঁও, বৰচলা আৰু ওদালগুৰিত কাৰ্যনিৰ্বাহ কৰিছিল লেহুৰাম বড়োৱে। লেহুৰাম বড়োৰ আকস্মিক মৃত্যুত তামোলপুৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক ইমানুৱেল মুছাহাৰীয়ে গভীৰ শোক প্ৰকাশ কৰিছে। বটদ্ৰৱাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আজি পুৱাৰ ভাগতে তেওঁ বটদ্ৰৱাত গৈ উপস্থিত হয়। মুখ্যমন্ত্ৰী হোৱাৰ পিছত প্ৰথমবাৰলৈ বটদ্ৰৱালৈ গ'ল ডক্টৰ শৰ্মা। মুখ্যমন্ত্ৰী শৰ্মাই বটদ্ৰৱা প্ৰকল্প নিৰ্মাণৰ পৰ্যালোচনা কৰে। আজি পুৱাৰ ভাগত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হয় বটদ্ৰৱাত হেলিকপ্টাৰ যোগে, আৰু তাৰ পাছতে তেওঁ বটদ্ৰৱাৰ যি প্ৰকল্প, সেই প্ৰকল্পৰ কামৰ পৰ্যালোচনা কৰে আৰু বিভিন্ন কথা আলোচনা কৰে। আইন শৃংখলা বা আন আন দিশসমূহৰ ওপৰতো চকু দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰী হোৱাৰ পিছত প্ৰথমবাৰলৈ বটদ্ৰৱালৈ গ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই বটদ্ৰৱা থানৰ সৌন্দৰ্য বৰ্ধনৰ যি প্ৰকল্পৰ আধাৰশিলা কৰিছিল, সেই প্ৰকল্পৰ অগ্ৰগতি সম্পৰ্কে বুজ ল'বলৈ মই ইয়াত আহিছিলোঁ। এই প্ৰকল্পটোৰ অগ্ৰগতিৰ পৰ্যালোচনা কৰিলোঁ। কিছু প্ৰাৰম্ভিক বাধা আছিলে প্ৰকল্পটো দ্ৰুতগতিত আগুৱাই লৈ যোৱাৰ। আজি আমি বাধাসমূহ দূৰ কৰিলোঁ আৰু মোৰ বিশ্বাস যে এতিয়া এই প্ৰকল্পটো খুব দ্ৰুতগতিত কাম আগবাঢ়িব আৰু নিৰ্ধাৰিত সময়ত আমি ইয়াক শেষ কৰিব পাৰিম। এই গোটেই প্ৰজেক্টটো 18 মাহৰ সময়সীমা দিয়া হৈছিলে। মুখ্যমন্ত্ৰী মহোদয়ে 18 মাহৰ যিটো সময় তাৰ ভিতৰত শেষ কৰিবৰ কাৰণে আজি একেবাৰে কঠোৰভাৱে কৈছে। বিভাগীয় বিষয়া হওক বা কণ্ট্ৰেক্টৰসকলকে কৈছে যে কোভিডৰ কাৰণে একমাহ দুই এমাহ ইফালে পৰা বেলেগ কথা, কিন্তু 18 মাহ যদি এইটো লোকলৈ চলিব দিছে আৰু আমিও আশা কৰিছোঁ যে এই স্থানত যি সুন্দৰ যিটো প্ৰজেক্ট লোৱা হৈছে তাক লৈ পেলাই গোটেই সমগ্ৰ অসমৰ নে ভাৰতৰ বাকী ৰাইজে খুব আশাবাদী আৰু আমিও প্ৰায় একে ওচৰৰ বিধায়ক হিচাপে আমি সদায় আমি গৌৰৱ কৰিব পাৰোঁ। কাৰণ এই বটদ্ৰৱা থানৰ ইতিমধ্যে যে স্বাধীনতাৰ পাছত কোনো ইয়াক সুন্দৰকৈ যদি বনোৱাৰ যিটো আজি পৰিকল্পনা কোনো লোৱা নাছিলে। ৰাইজে লোকজনক সোধপোচ কৰাত কোভিড আক্ৰান্ত বুলি জানিব পাৰে। পৰৱৰ্তী সময়ত ৰাইজে অৱগত কৰাৰ পিছত প্ৰশাসন আৰু স্বাস্থ্য বিভাগৰ লোক উপস্থিত হৈ কোভিড আক্ৰান্ত লোকজনক চিকিৎসালয়লৈ লৈ যায়। এইবাৰ খবৰ করিমগঞ্জ আরক্ষীর মারাত্মক গাফিলতির। আরক্ষীর ভুলের বাবে 18 দিনের কারাবন্দী জীবন অতিবাহিত করবলগিয়া হল এগারী নির্দোষী যুবকে। লোকজনের নাম, দেউতাকর নাম, গাঁর নাম একে হওয়ার বাবেই বলি হল বিনোদিনী গাঁর হুসেন আহমেদ নামের এজন যুবক। ধর্ষণের অভিযোগত 18 দিন কারাবন্দী জীবন অতিবাহিত করবলগিয়া হয়েছে হুসেন আহমেদ নামের যুবকজনে। 11 মে তারিখের পর 28 মে পর্যন্ত হুসেন আহমেদ নামের নির্দোষী যুবকজনে করিমগঞ্জ জেলা কারাগারত দিন অতিবাহিত করলে। আংশিক লকডাউন চলি থকা সময়ত বহু প্রচেষ্টার অন্ত দরিদ্র পিতৃয়ে জেলের পৰা মুকলাই আনিলে নিজ পুত্র। 2014 চনত বিনোদিনী গাঁৱৰ আলাউদ্দিনৰ পুত্ৰ হুসেন আহমেদে এগৰাকী যুৱতীক পলুৱাই লৈ গৈছিল আৰু সেই পৰিয়ালৰ ফালৰ পৰা হুসেন আহমেদৰ ওপৰত ধৰ্ষণৰ গোচৰ তৰা হৈছিল। অৱশ্যে কিছুদিনৰ অন্তত গ্ৰাম্য বিচাৰ সভাৰ জৰিয়তে এই ঘটনাৰ মীমাংসা হৈছিল, কিন্তু ইয়াৰ পূৰ্বে গোচৰটো আৰক্ষীয়ে পঞ্জীয়ন কৰিছিল আৰু সেই গোচৰটো আদালতত পৰি আছিল। সম্প্ৰতি আদালতৰ নিৰ্দেশ মৰ্মে আৰক্ষীয়ে ধৰ্ষণৰ গোচৰত অভিযুক্ত হুসেন আহমেদক বিচাৰি বিনোদিনী গাঁৱত উপস্থিত হৈ হুসেনক বিচাৰি উলিয়ায়। কিন্তু এইজন হুসেন আহমেদ আদালতে বিচৰা হুসেন আহমেদ নাছিল।
আনকি স্থানীয় লোকে এইজন যুবকক আটক করার সময় বাধা দি কৈছিল যে এইজনের উপর কোনো গোচর নাই। কিন্তু আরক্ষীয়ে কারো কথা নুশুনি নির্দোষী হুসেন আহমেদক প্রেরণ করেছিল জেললৈ। আর আরক্ষীর এই ভুলের শিকার হয়ে নির্দোষী হুসেনে করিমগঞ্জ জেলা কারাগারত কারাবন্দী জীবন অতিবাহিত করলে 18টা দিন। অবশ্যই দরিদ্র পিতৃর প্রচেষ্টাত শুক্রবারে মুক্তি আকাশের তললৈ আহিল যুবকজন। বরৈগ্রাম আরক্ষী অনুসন্ধান চকীর ইনচার্জ উৎপল চন্দয় সংঘটিত করেছিল এই হঠকারী ঘটনা। লুটি চাওয়ান লইয়া গিয়া হয়েছে কিংবা হরুর নাম কীটা হয়েছে আলাউদ্দিন কিংবা তোমার নাম কীটা হয়েছে হুসেন আহমদ হইলা হয়েছে ওখানে দস্তখত হয়েছে। আমি তো আর কোনো কেস নাই, আমি এখানে দস্তখত দিচ্ছি। আমি তো কত হুসেন আসুন কত আলাউদ্দিন আসুন আপনার সবাই রাখবা আমারও হোসেন যেন খাইব না বাইরে ধরিয়ে নিবাসি আমার দরটা খাইয়া তাই নামার দস্তখত উঠি ফেকু আনছে আনিয়া বাদর দিন থাইন গিয়ে আমার দরজা ভাঙিয়ে গিয়ে তাই নামার বাইরে ধরিয়ে নিয়ে গেছি। নাগরিকত্ব সংশোধনী আইনের বিধি বলবতেই হওয়া নাই, কিন্তু কেন্দ্রীয় গৃহ মন্ত্রালয়ে সুবুরিয়া দেশের ধর্মীয় সংখ্যালঘু শরণার্থীক নাগরিকত্ব দিবলৈ তৎপর হওয়া পরিলক্ষিত হয়েছে। 2009 চনত নাগরিকত্ব আইন 1955 চনের অধীনত প্রস্তুত করা নিয়ম অনুসরি কেন্দ্রই 5 রাজ্যের 13 জেলাত বসবাস করে থাকা আফগানিস্তান পাকিস্তান আর বাংলাদেশের ধর্মীয় সংখ্যালঘুক ভারতীয় নাগরিকত্ব প্রদান করবল জাননী জারি করেছে। সেই 5 রাজ্য হয়েছে গুজরাট, রাজস্থান, ছত্তিশগড়, হরিয়ানা আর পঞ্জাব। বৰপেটা সমষ্টির বেলরতারীত ব্রহ্মপুত্র নৈর বিধ্বংসী খহনীয়া। ব্রহ্মপুত্র নৈর প্রবল খহনীয়াত এপোষেকর ভিতরতেই বেলরতারী অঞ্চলটির বিস্তৃত অঞ্চল নৈর বুকুত জাহ গৈছে। কেবল ইমানেই নহয়, ব্রহ্মপুত্রর খহনীয়ার ফলত বহু পরিয়ালে নিজের ঘর দুয়ার ভাঙি মথাউরির উপরতেই আশ্রয় গ্রহণ করবলগিয়া হয়েছে। আনহাতে ব্রহ্মপুত্রর খহনীয়ায় মূল ভাবুকি কঢ়িয়াইছে বহৰী বাঘপুৰ মথাউরিলৈ। ব্রহ্মপুত্রর বাহনি পানীক ভেটা দিয়া বহৰী বাঘপুৰ মথাউরিটোর সম্প্রতি ব্রহ্মপুত্র নৈর দূরত্ব মাথো 15 মিটারমান। নৈর খহনীয়াত মথাউরিতে জাহ গলে বেলরতারী অঞ্চলের প্রায় 10খন গাঁও প্রবল খহনীয়ার সম্মুখীন হওয়ার আশঙ্কা করেছে গাঁওবাসীয়ে। আনহাতে মথাউরিটো খহনীয়াত জাহ গলে সমাগত বানত বরপেটা চহরকে ধরে সমগ্র দক্ষিণ পূব বরপেটার শতাধিক গাঁত ব্রহ্মপুত্র নৈর বাহনী পানীয় অভাবনীয় পরিস্থিতির সৃষ্টি করা নিশ্চিত। ইপিনে জলসম্পদ বিভাগ অথবা জেলা প্রশাসনে মথাউরিটো রক্ষা করব নিলে সমগ্র দক্ষিণ পূব বরপেটা অঞ্চল ভয়াবহ দুর্যোগের সম্মুখীন হব। সেই সময় থাকতেই খহনীয়া প্রতিরোধ করে মথাউরিটো রক্ষার দাবি জানাইছে রাইজে। অবশ্যই শেহতীয়াভাবে জলসম্পদ বিভাগে বাঁহৰ পার্কোপাইন পেলাই খহনীয়া প্রতিরোধের চেষ্টা চলাইছে যদিও সেয়া কিমান দূর সফল হব তার উপরতে নির্ভর করব অঞ্চলটির ভবিষ্যৎ। ঘর তো ভাঙিবলগা হয়েছে, আগতে তো আমি আসিল আমি বেলরতারি মানুষ হয়, কিন্তু এক ভাঙা দি ইয়াতে ঘর দোয়ার করেছিল, আকো ভাঙিবলগা হয়েছে। মথাউরি তো পালে হে অলপ কিবা করে ইয়াতে পয়সা পাতি অলপ মাটি লৈছিল, কিন্তু এটা তো মথাউরিত ঘর করবলগা হয়েছে। আমার নদী তো আহিয়ে আছে, এটা উপায় নাই। এটা সরকারে যদি আকো ব্যবস্থা নলয় তেনহলে আমি কি পথ নহয় যেন পুখুরীহে। পথর মাজত প্রকান্ত প্রকান্ত গাত, গাতত জমা হওয়া পানিত চরিছে হাঁহ হয়। এই দৃশ্য বাক্সা জেলার মুসলপুর মহকুমার অন্তর্গত নয়াবস্তি ধমধমা সংযোগী গড়কপ্তানি পথর। এজাক বরষুণ আহিলে এই পথটোর গাতসমূহ জমা হয় 1 আঁঠুলৈকে পানি, ফলত এই অঞ্চলের জনসাধারণে দীর্ঘদিন ধরে যাতায়াতের নামত ভুগি আহিছে দুর্ভোগ। আনকি পথটোর দুরবস্থার বাবে সংঘটিত হয়েছে কেইবাটাও দুর্ঘটনা। বিগত সময়ত হাগ্রামা মহিলারী নেতৃত্বাধীন বিটিসি পরিষদে গড়কপ্তানি পথটোর কিছু অংশ মেরামতি করেছিল যদিও বাগানপাড়ার নয়াবস্তিলৈকে প্রায় 6 কিলোমিটার জোড়া পথটোত সম্পূর্ণ নকরিলে নির্মাণের কাম, যার ফলত বছর বছর ধরে যাতায়াতের নামত দুর্ভোগ ভুগি আহিছে পথচারীসকলে। সেয়ে এইবার পরিবর্তনের শ্লোগান দিয়ে বিটিসির শাসনভার লওয়া প্রমোদ বড়ো নেতৃত্বাধীন মিত্রজোঁটর সরকারখনে এই পথটোর নির্মাণ সম্পূর্ণ করে যাতায়াত সুচল করে তুলবলৈ আহ্বান জানাইছে। সমাগত বারিষাক তৎপর গোলাঘাট জেলা পরিবহন বিভাগ। কাজিরঙ্গার 37 নম্বর রাষ্ট্রীয় ঘাইপথ অতিক্রম করা যান বাহনের উপর তীক্ষ্ণ দৃষ্টি গোলাঘাট জেলা এনফোর্সমেন্ট বিভাগের। কাজিরঙ্গারে অতিক্রম করতে প্রতিখন লঘু আর গধুর যান বাহন ঘণ্টাত 40 কিলোমিটার বেগে পার হব লাগিব, অন্যথা আইনের রুখত পড়ব চালক আর বাহনের গৰাকী। প্রতিখন লঘু আর গধুর যান বাহনে এই নিয়ম মানি নচলিলে জরিমনা বিহার ব্যবস্থা করেছে গোলাঘাট জেলা পরিবহন বিভাগে।
উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই কাজিৰঙাৰ এনিমেল কৰিডৰসমূহত হাই ডেফিনেশ্যন চেন্সৰ কেমেৰা সংলগ্ন কৰিছে। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি বন্যজীৱৰ সুৰক্ষাৰ স্বাৰ্থত এই নিৰ্দেশনা জাৰি কৰিছে উদ্যান কৰ্তৃপক্ষই। ইফালে আইন ভংগকাৰী লঘু বাহনৰ ক্ষেত্ৰত 2000 টকা আৰু গধুৰ বাহনৰ ক্ষেত্ৰত 4000 টকাকৈ জৰিমনা বিহা হ'ব বুলি জনাই এনফৰ্চমেণ্ট বিষয়াই। এতিয়া বানপানী সম্ভাব্য বানপানীৰ বাবে আমাৰ এতিয়া এইবিলাক আৰম্ভ হৈছে। অভাৰ স্পীডিং যাতে কাজিৰঙাৰ মাজেৰে হ'ব নোৱাৰে আমি যিমানখিনি পাৰোঁ মানে চেষ্টা কৰি আছোঁ আৰু এইটো আৰু ক্ৰমান্বয়ে বাঢ়ি যাব চেকিংটো। কিন্তু এট প্ৰেজেণ্ট আমি ইণ্টাৰচেপ্টৰ থ্ৰুদি প্ৰায় ধৰি আছোঁ আৰু ডিটেক্ট কৰি আছোঁ আৰু যিখিনি কিছুমানে ভায়লেট কৰিছে ছিগনেল ভায়লেট কৰিছে আমি এইবিলাকক ঘৰত লেটাৰ পঠিয়াইছোঁ। এতিয়া অনলাইন যিহেতু কাম হয় গাড়ীখনৰ নাম্বাৰটো থাকিলে এনেও অনলাইন এইটো চাৰ্চ হৈ যায় কোন মালিক ড্ৰাইভাৰ ডিটেইলছ ওলাই যায়। আৰু সেইকাৰণে আমি আপোনালোকৰ জৰিয়তে এইটো আহ্বান কৰিবলৈ নিশ্চয় ভাল পাম যাতে কাজিৰঙাৰ মাজেৰে কোনেও অভাৰ স্পীড কৰিবলৈ চেষ্টা নকৰে। ইয়াৰ স্পীড লিমিটটো 40 কিলোমিটাৰ পাৰ আৱাৰ এইটো হ'ব লাগে। দলৰ নিষ্ঠাবান কৰ্মী হিচাপে দলে যি দায়িত্ব দিব তাকেই পালন কৰিব সৰ্বানন্দ সোণোৱালে। মুখ্যমন্ত্ৰীৰ আসনখন হিমন্ত বিশ্ব শৰ্মাক এৰি দিবলগীয়া হোৱাৰ পিছত মুখ্যমন্ত্ৰীৰ নাম প্ৰস্তাৱৰ পৰা শপত গ্ৰহণ বিধানসভাৰ অধিৱেশনলৈকে সকলোতে হাঁহিমুখে হিমন্ত বিশ্ব শৰ্মাক সহযোগিতা আগবঢ়াই আহিছে সৰ্বানন্দ সোণোৱালে। এতিয়া সোণোৱালক দলে কিদৰে সংস্থাপন কৰে সেইদৰে সৃষ্টি হৈছে ব্যাপক চৰ্চা। বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ পৰা ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়ালৈ সকলোৱে সোণোৱালক মৰ্যাদা সহকাৰে কেন্দ্ৰীয় নেতৃত্বই সংস্থাপন কৰিব বুলি ঘোষণা কৰিছে। অৱশেষত সাংবাদিকৰ প্ৰশ্নত এই প্ৰসংগত মুখ খুলিলে সৰ্বানন্দ সোণোৱালে। প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে দলৰ এগৰাকী নিষ্ঠাবান কৰ্মী হিচাপে দলৰ নিৰ্দেশমতে কাম কৰিম বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য দিয়ে। ইফালে মাজুলীৰ বাবে 55 বিত্তীয় বৰ্ষত মথাউৰি নিৰ্মাণৰ বাবে 1056 কোটি টকা মোকলাই দিয়া বুলিও 1056 কোটি টকা মোকলাই দিয়া বুলিও উল্লেখ কৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা মাজুলীৰ বিধায়ক সৰ্বানন্দ সোণোৱালে। মোৰ ব্যক্তিগত কথা নহয়, প্ৰতিটো কথা দল কৰিছোঁ তহে দলৰ নিয়ম নীতি মতে মই আগবাঢ়িব লাগিব। দলৰ এগৰাকী মই অত্যন্ত নিষ্ঠাবান কাৰ্যকৰ্তা হিচাপে মই এতিয়ালৈকে কাম কৰি আছোঁ ৰাইজৰ আশীৰ্বাদত আৰু ভৱিষ্যতৰ দিনতো দলৰ নিৰ্দেশনা মানি চলি কাম কৰিব লাগিব। আৰু মাজুলী ৰাইজৰ বাবে যিখিনি মোৰ দায়িত্ব আছে আৰু ভৱিষ্যতে প্ৰতিটো মুহূৰ্ততে থাকিব। অসমৰ নাম পুনৰ উজ্বললে বক্সাৰ শিৱথাপাই। ডুবাইৰ আইবা এছিয়ান বক্সিং চেম্পিয়নশ্বিপত উজ্বলিছে অসমৰ শিৱথাপা। 64 কেজি শাখাৰ ফাইনেলত প্ৰৱেশ কৰিছে শিৱথাপাই। ছেমি ফাইনেলত তাজাকিস্তানৰ বুখদাস ওস্মানোভক ধৰাশায়ী কৰে শিৱথাপাই। 30 মিনিট স্বৰ্ণপদকৰ বাবে যুঁজ দিব শিৱথাপাই। প্ৰতিযোগিতাত কিৰ্গিস্তান কুৱেইটৰ পিছত তাজাকিস্তানৰ বক্সাৰক পৰাস্ত কৰে শিৱথাপাই। ধাৰাবাহিকভাৱে শিৱথাপাই ভাৰতৰ বাবে অসমৰ বাবে সুনাম কঢ়িয়াই আছে। আকৌ এবাৰ উজ্বলি উঠিছে শিৱথাপা। ডুবাইৰ আইবা এছিয়ান বক্সিং চেম্পিয়নশ্বিপত উজ্বলিছে অসমৰ শিৱ। 64 কেজি শাখাৰ ফাইনেলত প্ৰৱেশ কৰিছে শিৱথাপাই। ছেমি ফাইনেলত তাজাকিস্তানৰ বুখদাস ওস্মানোভক ধৰাশায়ী কৰে শিৱথাপাই। আৰু ইয়াৰ লগে লগে এতিয়া বাতৰিৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।